Hello. Sorry, I'm not going to buy dinner. What are you doing? What are you doing? You're going to get a job. Hey, Muni, I'm not going to get a job. I'm not going to get a job. মই বুজি পাইছো তোৰ মনটো অলপ দিনৰ পৰা খেলিমেলি হৈ আছে ধৈৰ্য ধৰচোন অলপ খালি নাহিব নহয় আমাৰ অকল বিয়া পাতিলেতো সকলো সমস্যা সমাধান হৈ নাযায় ন মই এইবোৰ একো নাজানো তাৰ মুঠতে মোক এই ভাগত বিয়া পাতিবই লাগিব নহলে কিন্তু মই বেলেগলৈ গুচি যাম জানা ইমান কলে বুজি নাপাও চাও মোবাইলটো দে আমাৰ যিমান ফটো ভিডিও আছে সব ডিলিট কৰি দিছো আৰু নাম্বাৰটো ব্লক কৰি দিছো আজি ওপৰ আৰু যোগাযোগ কৰি নাথাকি দিম মই থাকিব বিচাৰিলে মই নাথাকো তোৰ লগত গুড বাই অতে পালিহি কেলে ইমান দেরি হল যে এ নকবি আৰু ঘৰত বহুত কাম কৰিলো আকৌ মা লগত বজাৰ কৰিবলৈ গলো ও তোৰ কাৰণে বস্তু এটা আনিছো এইটো ল চাও কি আনিছো বা এইটো দেখোন চাৰ্ট কিন্তু বগা আনিলি যে কিয় লেতেৰা হৈ যায় সোনকালে মোৰ ভাল লাগে হ'ব দে তোৰ পচন্দে মোৰ পচন্দ ও মই তোৰ কাৰণে বস্তু এটা আনিছো এইটো ল মই তোক একো দামী উপহাৰ দিব নোৱাৰিব পাৰোঁ কিন্তু তোৰ ভাল লগা বস্তুটো দিব পাৰোঁ ন আইঅ মোৰ শুনা মত মোক একো নালাগে বাছ তই মোৰ লগত সদায় থাকিবি মই সদায় আছো তোৰ লগত লাভ ইউ লাভ ইউ চ' মাছ বলা হেল্ল' ঐ তোৰ গাৰ্লফ্ৰেণ্ডজনী বেলেগৰ লগত ঘূৰি ফুৰিছে কেলা কি ৰদ ফটোটো পঠাই আছো দে দে সোনকাল দে The person you
are calling is currently busy. Please call again later. হব দে তই মিলাই ল পাছত কথা পাতিম মই তোৰ অবিহনে জীয়াই থাকিব নোৱাৰিম তই যি বিচাৰ মই তাকেই কৰিম মই তই ভাল পোৱা চাৰ্টটো পিন্ধি আহিছো এই যে বগা চাৰ্টটো তই যে ভাল পাওঁ তই প্লিজ এৰি নিদিবি মই মৰি যাম হব দে তই ইমান নাকান্দিবিচোন মই আছো তোৰ লগত তই মোক কিমান বেছি ভাল পোৱা প্ৰমাণহে চাইছিলো মই বহুত বেছি লাগি দুখ পাই তই এৰি গ'লেও মই এৰি নিদিলো য'ত গ'লেও বিচাৰি যাম নাকান্দিবি তই